এবাৰ আহিল তৃতীয় পৰ্যায়ৰ নিৰ্বাচন। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত সোমাই পৰিল গুৱাহাটী মহানগৰী। মহানগৰী অলিয়ে গলিয়ে যাম, ৰাইজৰ মত ল'ম। जो भी अच्छा हो बड़ा अच्छा हो रहा है। मोइला पिठी যথেষ্ট হৈছে। মিঠা তেল খাব লাগে 20 টকা সো। আসুনি দিলে বা কি হল? এবার মোৰ ফার্স্ট ভোট দাইছে। যাকে নি দিয়ক লাগিলে ভোট দিয়ক, কারণ ইয়া হৈছে আপোনাৰ অধিকার। রাজনীতির আলেখ সাউক আজি নিখা 10:30 বজাত।